শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত অরুণাচল রং মহোৎসব কলাক্ষেত্রর মঞ্চত সদিয়া খোৱা গোহাই ডেভিড স্কট মঞ্চত প্রতিফলিত হল বৰ অসমৰ সম্প্ৰীতি বৰ্তমানৰ অৰুণাচলৰ অতীতৰ বীৰগাথা কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত একেলগে নাটক উপভোগ কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে একেলগে নাটক চালে অৰুণাচলৰ উপ মুখ্যমন্ত্ৰী চাওনা মিনেও অৰুণাচল চৰকাৰৰ উদ্যোগত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মঙলবাৰৰ পৰা আয়োজিত হৈছে অৰুণাচল ৰং মহোৎসৱ অৰুণাচল ৰং মহোৎসৱৰ প্ৰথম দিনা মঞ্চস্থ হয় এংলো খামতি ৱাৰ নাটকখন ব্ৰিটিছৰ বিৰুদ্ধে সদিয়া খোৱা গোহাঁইৰ নেতৃত্বত খামতিসকলৰ যুঁজ প্ৰথম দিনা এংলো খামতি ৱাৰ কি ধৰণে খামতি লোকসকলে ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিছিল আৰু কেনেকৈ শ্বহীদ হৈছিল সদিয়া খোৱা গোহাঁই আৰু সদিয়া পাহাৰৰ আশে পাশে থকা খামতি লোকসকলৰ বীৰত্বৰ কাহিনী এই নাটকখনত সুন্দৰভাৱে বৰ্ণনা কৰা হৈছে অৰুণাচল চৰকাৰ তথা উপ মুখ্যমন্ত্ৰী চাওনা মেনৰ উদ্যোগত ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ সহযোগত আয়োজিত হৈছে অৰুণাচল ৰং মহোৎসৱ অৰুণাচলৰ বীৰত্বৰ ইতিহাস দাঙি ধৰাৰ উদ্দেশ্যৰে 18 জুলাইৰ পৰা ইতিমধ্যে দিল্লী মুম্বাই আৰু কলকাতাত 4 দিনীয়াকৈ অনুষ্ঠিত হৈ আহিছে অৰুণাচল ৰং মহোৎসৱ 8 আগষ্টৰ পৰা 11 আগষ্টলৈ কলাক্ষেত্ৰত এই মহোৎসৱ গুৱাহাটীতো অৰুণাচল ৰং মহোৎসৱ আয়োজনৰ বাবে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ধন্যবাদ জনালে অৰুণাচল চৰকাৰক মই অৰুণাচল চৰকাৰক বহুত বহুত ধন্যবাদ দিতা হওঁ খাস কৰকে আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী আৰু হাম সবকা প্যাৰা পেমা খাণ্ডুজীক আৰু সাথ মে আমাৰ ডেপুটি চিএম সোনা মিনজীক কি ইনোনে ইয়ে NSD কা সাথ মিলকে এক বহুত বড়া প্রয়াস কিয়া অরুণাচল কা কালচার কো পুরা দেশ মে লে জানে কে লিয়ে দিল্লি মে ইয়ে মঞ্চস্থ হুয়া ক্যালকাটা মে মঞ্চস্থ হুয়া মুম্বাই মে মঞ্চস্থ হুয়া আর আজ গুয়াহাটি মে ভি মঞ্চস্থ হো রা নাট্যানুষ্ঠানত ভাগ লোৱা শিল্পীসকলৰ সৈতেও সৌহাৰ্দ্য বাৰ্তা বিনিময় কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই We feel so close to our hearts. Today morning, incidentally, I was in Sodia. And I am here today directly from Sodia. So this is a shared history. I must congratulate Chief Minister of Arunachal, my dear brother, Chief Mema Khandruji, and Deputy Chief Minister of Arunachal, Chief Sonamiji, who is a leading figure of entire Northeast. লগতে মহোৎসৱৰ বাকী থকা দিনকেইটা নাটক উপভোগ কৰিবলৈ আহ্বান জনালে নাট্যপ্ৰেমীক শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ পৰা অজয় বৰ্মন ৰিপৰ্ট News18 অসম Northeast